Pranita Sutia, Loiso, Zunmunir Metro, Cotonar update, Kyo, Kenekoi, Kundiwa, Hoysel, Zunmunir Bahonkon, Sumit Kumar Pal, Zigoraki, Tracks, a lockdown, Nizap, Homopon Corsil, Teogo Coisil, Zetel, Kundamarsil, Zunmunir Bahonot, our protector, Kipronop, the said, the Kamote, Zorihe, Zunmunir Bahonkon, Rokaitua Hoysel, our thick, there was our logale, a Trakonia, Kundamarsil, Zunmunir Bahonot, Yar Orto Hoyse, attempt to murder, Homporo Rupe, Sumit Kumar Pal, Urope, Onuze, Murder Corbula Sesta Corsil, Gotike, a Sumit Kumar Pal, Urope, Onuze, Etia Zamin Kerekopale. তেও বেইল কেনে কই পালে নন বেইলেবল কেস এটাও রুজু করা নহল কি সুমিত কুমারৰ ওপৰত সারসিট স্ট্রং কই কি দাখিল করা নহল কেটো এই মুহূৰ্তত ডাঙৰ প্ৰশ্ন উত্থাপিত হৈছে কিয় কেনে কই খুন্দি আছিল জুনৰ বাহন হেই কথা সুমিত কুমার পালে নিশ্চিতভাৱে আৰক্ষী কৈছে গতিকে আৰক্ষী কি ভাষ্য সুমিত কুমার পালে প্ৰদান কৰিছিল হেই কথা বৰ্তমানলৈকে ৰাজহুৱা কিয় কৰা নহল আৰক্ষীৰ ওচৰত কি ভাষ্য দিছিল সুমিত কুমার পালে মেইন ৰোল প্লে কৰিছে এই সমগ্র ঘটনাৰ সকলোৱে এতিয়া জানিব বিচাৰি আছে যে জুনমনিৰ আভাৰ মৃত্যু কেনে ধৰণে হৈছিল জুনমনিৰ আভাৰ মৃত্যু Accident hoisil, ne attempt to murder. A murder case when accident hoi at all cotitalic established one at all cotitalic proof one. Gotike, Nisitabube, Sumit Kumar Pale, Kundiacil, Jeto Zumer Bahonkon, Gotike, Sumit Kumar Pala Kunba, Kundiabule Koisil, Ne Sumit Kumar Pale, a Kotonato accident bully Koisil, He Kotakin to Etiolik Razuha Korane, Arokir Sumit Kumar Kikoisil Asolote, Hea Etio Razuha Korahuane, Zodi, a Kotonato Durgotonahoi, Tetio. Sumit Kumar Palak Zara Koribalagisil, Aruzodi Ek Hotonato, attempt to murder case hoy, Tetio Sumit Kumar Palak, Etio Arakin is Orlok Rakibalagisil, Zara Kori Hakibalagisil, Kinto Sumit Kumar Pal, Etia Zamin, Love Korar Pasot, Ohomeris, Habak Onoman Korok, at a case that is solid a Katena Hole, Kulipazai, Ekon Raja, Eriketio Manu, Ulajavanware, Kinto Sumit Kumar Pale Uttor Prote Palegui, Uttor Prote Kor Bakinda, Sumit Kumar Palanizor, Korogoi, Aramot, Etia Kuibo Hikayase, Gotike, He Sumit Kumar Palak, Kio, Eridia Hole, to Emu Huttor, Atakoi, Dangar Prosno. আমি এই মুহূৰ্তত সকলো আপডেট লৈ আহিছো আমি ইতিমধ্যে জনায় গৈছো এই ঘটনাটোত নাম হাঙৰ খাইছে বহুকেগৰাকী অপৰাধীৰ এই ঘটনাটোত নকল খুনৰ পৰা আদি কৰি জালনুত চক্ৰ হাসিনা বেগমৰ কথাবোৰ আমি যদি অনুকিয়াই চাও এই সমগ্র ঘটনাটোত 15 তাৰিখে যিটো ঘটনা সংঘটিত হৈছিল লীনা দলে মাটি পঠিয়াইছিল জুনমনিৰ আভাক বিয়লি 3 বজাত আৰু তাৰ পাছতে লীনা দলে মাটি পঠোৱাৰ লগে লগে জুনমনিৰ আভাক গৈছিল নগাঁওলৈ উভতি আহিছিল 6 বজাত 30 মিনিটত পুনৰ মাটি পঠোৱা হৈছিল আৰু তাৰ পাছত নিখা জুনমনিৰ আভাৰ গাড়ীখনত আভাজুতিৰ আভা আছিল বুলি এটা বিখে অডিঅ' ক্লিপ ভাইৰেল হৈছিল আৰু সেই অডিঅ' ক্লিপটো আছিল আৰক্ষীৰ গাড়ী চালকৰ গতিকে আৰক্ষীৰ গাড়ী চালকৰ সেই অডিঅ' ক্লিপটো যদি হসা হয় সেই বিস্ফোৰক ভাষ্যখিনি যদি হসা হয় তেনেহলে জুনমনিৰ আভাক হত্যা কৰা হৈছিল নগাঁওত তিনিপা ঘূৰি অহা হৈছিল জুনমনিৰ আভাক ৰডৰে কুবুৱা হৈছিল ইত্যাদি কিন্তু এই সকলোবোৰ কথা এতিয়ালৈকে এস্টাবলিছ কিন্তু হোৱা নাই প্ৰুফ হোৱা নাই হে আমি মানিছো কিন্তু এলিগেশন যেহেতু আছে যেহেতু তেওঁলোকৰ বিৰুদ্ধে ভাষ্য আছে যেহেতু জুনমনিৰ আভাৰ মাতৃৰ এজাহাৰ কপিটো লীনা দলে আভাজুতিৰ আভাৰ নাম আছে সেই খাতিৰত অন্তত আৰক্ষীৰ প্ৰথম কৰণীয় হ'ব লাগিছিল অন্তত তেওঁলোকক সোধা পোছা কৰাটো আৰু আটাইতকৈ ডাঙৰ কথা এই সমগ্ৰ ঘটনাটোৰ প্ৰত্যক্ষদৰ্শী প্ৰণৱ দাসৰ কথা আমি পিছলৈ আহিম কিন্তু যেহেতু সুমিত কুমাৰ পাল উৰফে অনুজে আত্মসমৰ্পণ নিজেই কৰিছিল এগৰাকী সুমিত কুমাৰ পাল উৰফে অনুজে যেহেতু নিজেই গৈ কৈছিল যে মই খুন্দিয়াইছিলো জুনমনিৰ বাহনখনত কিন্তু জুনমনিৰ বাহনখন ৰৈ আছিল নে জুনমনিৰ বাহনখন আহি আছিল এ সাধাৰণ দুৰ্ঘটনা সেই কথা সুমিত কুমাৰ পালৰ কি কৈছিল আৰক্ষী কিয় ৰাজহুৱা নকৰিলে আৰক্ষী সুমিত কুমাৰ পালে আসলতে কি কলে হেয়া ৰাজহুৱা নকৰিলে কিন্তু সুমিত কুমাৰ পালক এৰি দিয়া হল কিবা এটা কলা অধ্যায় লুকুৱাবৰ বাবে সুমিত কুমাৰ পালক এতিয়া এৰি দিয়া হল নেকি সেইটো আটাইতকৈ ডাঙৰ প্ৰশ্ন আৰক্ষীৰ ভিতৰ চৰাত কিবা গণ্ডগোল আছে নেকি যিটোৰ সৈতে লিংক আছিল সুমিত কুমাৰ পালৰ সুমিত কুমাৰ পালক কোনোবাই এয়া কৰিবলৈ কৈছিল নেকি সেইভাবে সুমিত কুমাৰ পালক এতিয়া যাবলৈ দিয়া হল অসম এৰিয়ে গুচি গল এবাৰ অনুমান কৰক যেতিয়া এটা কেছ চলি থাকে তেতিয়া এজন মানুহে কেতিয়াও অসম এৰি যাব নোৱাৰে বা এখন ৰাজ্যৰ পৰা বাহিৰলৈ যাব নোৱাৰে কিন্তু সুমিত কুমাৰ পাল গৈ উত্তৰ প্ৰদেশ পালে গৈ এবাৰ অনুমান কৰক আৰক্ষীৰ এয়াই কামৰ নমুনা আৰক্ষীৰ এয়াই ইনভেষ্টিগেশ্যনৰ নমুনা দেখিবলৈ পোৱা গৈছে ডিজিপি জিপি সিঙে কলে যে চিবিআই লৈ হস্তান্তৰ কৰা হৈছে তদন্ত প্ৰক্ৰিয়া কিন্তু চিবিআই লৈ তদন্ত প্ৰক্ৰিয়া হস্তান্তৰ কৰা হৈছে বুলি ডিজিপি গৰাকীয়ে মন্তব্য কৰা মানে CBI তদন্ত কৰা নুবুজায় অর্থাৎ বর্তমানলৈকে CBI তদন্ত কৰা যে নাই সেই তথ্য আমি লাভ কৰিছো গতিকে নিশ্চিতভাৱে তদন্ত প্ৰক্ৰিয়া আৰক্ষী আৰু CIDয়ে কৰি আছে গতিকে আৰক্ষী আৰু CIDয়ে তদন্ত প্ৰক্ৰিয়া কি পৰ্যায়ত ৰাখিছে ইমান লেহেমিয়া গতিত হৈছে নে ইমান দুৰ্বল হৈছে নে সুমিত কুমাৰ পালে নিজে আত্মসমৰ্পণ কৰিছিল তেওঁ কৈছিল যে গাড়ীখন খুন্দিয়াইছো কিন্তু আমি এতিয়ালৈকে গম নাপালো সংবাদ মাধ্যমৰ কোনো এগৰাকী লোকে গম পোৱা নাই সাধাৰণ মানুহৰতো দূৰৰে কথা কোনেও গম নাপায় যে সুমিত কুমাৰ পালে আচলতে কি কলে কি পৰ্যায়ত কেনেকৈ সুমিত কুমাৰ পালে জুনমনিৰ বাহনত খুন্দিয়াইছিল
দিয়েছিল যদি প্ৰত্যক্ষদৰ্শী প্ৰণৱ দাসে দেখা দৃশ্যটো সঁচা হয় যদি জুনমনিৰ বাহনখন ৰৈ আছিল আৰু সেই ট্ৰাকখনে আহি খুন্দিয়াইছিল তেনেহলে নিশ্চিতভাৱে সুমিত কুমাৰ পালে এটেম্পট মাৰ্ডাৰ কেছ কৰিছে অৰ্থাৎ সুমিত কুমাৰ পালক হয়তো কোনোবাই কৈছিল খুন্দিয়াবলৈ সুমিত কুমাৰ পালে খুন্দিয়াও বুলি খুন্দিয়াইছে গতিকে এই ইমান এটা ডাঙৰ ঘটনাত জড়িত থকা সুমিত কুমাৰ পাল এতিয়া মুকলি আকাশৰ তললৈ আহিল কেনেকৈ সেইটো আটাইতকৈ ডাঙৰ প্ৰশ্ন আৰু তাতোকৈ ডাঙৰ প্ৰশ্ন আৰক্ষীয়ে নিজক বচাবৰ বাবে সুমিত কুমাৰক এতিয়া মুকলি কৰি দিলে নেকি সুমিত কুমাৰৰ ভাষ্যৰ পৰা বাৰু হাৰি যাব নোৱাৰিলে হয় নেকি ৰ বৰালি সুমিত কুমাৰৰ ভাষ্যৰ পাছত হয়তো বহু বিস্ফোৰক তথ্য লাভ কৰা হ'লহেঁতেন সুমিত কুমাৰৰ সৈতে হয়তো লিংক আছিল আৰক্ষীৰ বহু উচ্চ পৰ্যায়ৰ বিষয়াৰ সেইবাবে সুমিত কুমাৰক এৰি দিয়া হ'ল নেকি সেইটো এই মুহূৰ্তত ডাঙৰ প্ৰশ্ন উত্থাপিত হৈছে